বহুত দিনৰ মূৰত আহি গ'লোঁ উইনছৰ হাজৰিকাখন হৈছেনে নাই হোৱা চাবলৈ, আৰু আহি পাই মানে এটা বেলেগ লেভেলত দেখিছোঁ মানে এইখনেই উইনছৰ হাজৰিকাখন চব পূৰা পাখি চাকি লগাই ক্লিয়াৰ কৰি থৈ দিছে এতিয়া। আৰু আমি এতিয়া ওচৰৰ পৰা চামগৈ, বহুত কামো লাগি আছে। কামবোৰ কেনেকুৱা ধৰণৰ জানেনে? এইখন চক, আৰু কেইদিনমানৰ পিছতে পূৰা ধুনীয়াকৈ একদম হৈ পৰিব। এতিয়া চব বস্তুবোৰ লগাই আছে, এনেকুৱা এওঁলোকে ইয়াতে কাম লগাই আছে। আৰু তাৰ ভিতৰত সেই ফেনকেইখনৰ ভিতৰতো কোনোবা কোনোবা মানে সোমাই ভিতৰত লগাই আছে মানে পাংখাকেইখনৰ ভিতৰত। আৰু এতিয়া আমি তললৈ আহি গৈছোঁ চক, তললৈ আহি ইখন সেইখন কিমান ওপৰত চক, মজা হয়। এইবোৰ ভিতৰত চকা টকা ফিটিং কৰি দিলে একদম মজাকৈ, সেইপিনে সেইবোৰতো হ'ব মজাকৈ একদম। মাটি চাটি ফিল আপ কৰি আছে মানে এইখনে মানে, আৰু বেছিদিন নাই আৰু আমাৰ উইংছৰ হাজৰিকা যোনখন ৰেষ্টুৰেণ্ট হ'ব, বহুত ভাল লাগিব। আৰু মই এতিয়া বৰ্তমান প্লেনখনৰ তলত আছোঁ, তলত মানে সেইখন চক। আৰু কিমান আপোনালোকে এতিয়া আহি চাব পাৰিব মানে, এতিয়া এনেকুৱা লাগিব আপোনালোকে এয়াৰপৰ্টত থকা লিখিয়া লাগিব মানে, একদম মজাকৈ যেনিবা এখন ফ্লাইট ৰখি আছে আৰু মানে ইয়াত লেণ্ডিং কৰি থৈছে চক, মানে এনেকুৱা দম ডাঙৰ মানে একদম ভয়ংকৰ এখন হৈ আছে একদম, পূৰা মজা লাগিছে একদম। অ' এখন একদম সোমাই মেলি আৰু খানাটো খাই মেলি উৰি যোৱা ফিল্ড আহিব মজাকৈ, হয়নে বাৰু কি কয়? এই এনেকৈ মানে এনেকুৱা এখন হৈ যাব। গতিকে সকলোৱে বহুত দিন প্ৰথমতে আহোঁতে কিমান মানে কি ঢেৰ মানুহ হৈছিলে ন, যে কি হৈছে কি নাই হোৱা কি নাই, মাজতেতো উইনছৰ হাজৰিকা নামটো অলপ কমিয়ে গ'ল, ক'তো নোহোৱা হ'ল। কিন্তু এতিয়া বৰ্তমান ইমানটো আপডেট হৈছে, মই দেখুৱাবলৈকে আহিলোঁ। মই কৈছিলোঁ ন আপোনালোকক যে মই যেতিয়া এতিয়া ইয়াৰ ভিডিঅ' আপডেট দি থাকিম, গতিকে এতিয়া এনেকুৱা হৈছে আপোনালোকে এতিয়া আহিব পাৰিব। মাজতেতো বন্ধ কৰি থৈছিলে অহা মেলা, গতিকে এতিয়া আকৌ খুলি দিলে। এইখনে হৈছে উইনছৰ হাজৰিকাখন, আৰু বনাই আছে, আৰু লাহে লাহে বনাই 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 আৰু প্ৰায় মোৰ মতে আৰু 4-5 মাহমান লাগি যাব যেন লাগিছে, তথাপি ইমান মোৰ কনফাৰ্মেশ্যন নহয়, এওঁলোকে সোনকালে উলিয়াই দিব পাৰে। গতিকে ইমানেই আৰু আপোনালোকক দেখাই দিলোঁ আপডেটটো, আপোনালোকে চক কিমান হৈছে, আৰু এনেই আপোনালোকে গম পাব কিমান হৈছে কিমান নাই হোৱা, যদি হয় আহি যাব। কাম পূৰা হৈ আছে ইয়াৰ ভিতৰত, বহুত ভাল লাগে মানে ভিতৰত মানে দেখিব পাৰি ন চকাকেইটা এইকেইটা লগাই থোৱা এইটা চকাকেইটা লগাই থোৱা সেইটো ভিতৰ আৰু আজিকালি মানুহবোৰ কমকৈ আহিছে, আজিকালি আগতেতো ঢেৰ হয় মানুহ, এতিয়া বৰ্তমান কম হৈ আছে। আৰু এইটো আপডেটটো অলপ দি দিলোঁ, আৰু বাকী পিছলৈ আৰু দুমাহমানৰ পিছত এমাহমানৰ পিছত আকৌ আপডেট এটা দি দিম। গতিকে ইমানটো আছিলে, যদি ভাল লাগে ভিডিঅ'বোৰ লাইক কমেণ্ট কৰিব। থেংক ইউ, নৃপেন শিৱসাগৰ, জয় অসম।